কালি যে মানুহগৰাকী আহিছিলে আপোনালোকৰ ৰুমতে আছে বুলি ৰুমত কোনে কলে নিজৰ ৰুমত কইনা নাৰাখি লোকৰ ৰুমত ৰাখিম নেকি আৰু মোক ৰেহাই দে জানে জানে বুদ্ধি কৰি জীৱনটো চলি আছো তই মোৰ জীৱনটো ধ্বংস নকৰিবি এখন সুখৰ সংসাৰ ধ্বংস নকৰিবি তই ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া ৬ বজাত আৰু নিশা ৯ বজাত